প্রেম প্রত্যাখ্যান করার বাবে পিতৃ মাতৃসহ প্রেমিকাক ছুরিকাঘাত। রাজীব দাস নামৰ এজন যুবকৰ ছুরিকাঘাতত আহত হল প্রেমিকাৰ লগতে প্রেমিকাৰ পিতৃ মাতৃ। এই ঘটনা সংঘটিত হল কলিয়াবৰ মহকুমাৰ আমবাগানৰ পুহুৱালনীত। রাজীব দাস নামৰ এজন যুবকে প্রেমৰ প্রস্তাব দিছিল এগৰাকী যুৱতী, কিন্তু যুৱতীগৰাকীয়ে প্রত্যাখ্যান কৰিছিল রাজীবৰ প্রেমৰ প্রস্তাব। কিন্তু শুকুৰবাৰে নিশা ফোনযোগে পুনৰ যুৱতীগৰাকীক প্রেমৰ প্রস্তাব গ্ৰহণৰ বাবে ভাবুকি দিছিল রাজীবে। প্রেমৰ প্রস্তাব পুনৰ প্রত্যাখ্যান কৰাৰ পিছত নিশা রাজীব দাসে হাতত ছুৰি লৈ উপস্থিত হৈছিল যুৱতীগৰাকীৰ ঘৰত। যুৱতীগৰাকীৰ লগতে পিতৃ হৰিদাস বিশ্বাস আৰু মাতৃ ৰেণু বিশ্বাসক ছুৰিৰে আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলাই রাজীবে। এই ঘটনা সংঘটিত কৰি ততালিকে যুৱতীগৰাকীৰ ঘৰৰ পৰা পলায়ন কৰে আক্ৰমণকাৰী রাজীব দাসে। লগে লগে স্থানীয় লোকে জখলাবন্ধাস্থিত কলিয়াবৰ মহকুমা চিভিল হাস্পতালত ভৰ্তি কৰায় আটাইকেইজনক। জখলাবন্ধাত প্ৰাথমিক চিকিৎসা প্ৰদানৰ পিছতেই তিনিওকে তেজপুৰ মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হয়। এজন ল'ৰা যোৱাকালি এটা ঘটনা কৰিছিলে, তেওঁ এগৰাকী ছোৱালী আৰু তেওঁৰ মাক বাপেকক এখন ছুৰিৰে আঘাত কৰিছিলে, মানুহজনক ধৰা হৈছে, বাকী তদন্ত কৰি আছে। আমাক জনাব লাগিছিল আপোনাৰ ভাইটিটো আমাৰ ইয়াত ইমান কোৱাৰ পিছতো কেলৈ আহিছিলে, হয় বান্ধি ৰাখিব লাগিছিলে, কিন্তু সিহঁতে সেইটো কৰা নাই, মাৰধৰ কৰিছে। মাৰধৰ কৰাৰ পিছত সি আত্মনিৰ্ভৰৰ কাৰণে কিবা এটা কৰিছে, তিনিজনক ঘাইল কৰিছে নে কি কৰিছে সেইটো নাজানো, কিন্তু ভাইটিক পিছত মই গৈ ৰাস্তাৰ পৰা পৰি আছিলে, তাৰ পৰা মই উঠাই আনিলোঁ। আনি পেলাই মই নিজে পুলিচক ফোন কৰিলোঁ, পুলিচে আমাক লৈ মেডিকেল কৰালে, কৰাই আনি এতিয়া মানে ইয়াত ৰাখিছে। এতিয়া আমি ভাবিছোঁ যে আমি এটা এজাহাৰ দিম। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্রেম প্রত্যাখ্যান করার বাবে পিতৃ মাতৃসহ প্রেমিকাক ছুরিকাঘাত। রাজীব দাস নামৰ এজন যুবকৰ ছুরিকাঘাতত আহত হল প্রেমিকাৰ লগতে প্রেমিকাৰ পিতৃ মাতৃ। এই ঘটনা সংঘটিত হল কলিয়াবৰ মহকুমাৰ আমবাগানৰ পুহুৱালনীত। রাজীব দাস নামৰ এজন যুবকে প্রেমৰ প্রস্তাব দিছিল এগৰাকী যুৱতী, কিন্তু যুৱতীগৰাকীয়ে প্রত্যাখ্যান কৰিছিল রাজীবৰ প্রেমৰ প্রস্তাব। কিন্তু শুকুৰবাৰে নিশা ফোনযোগে পুনৰ যুৱতীগৰাকীক প্ৰেমৰ প্ৰস্তাৱ গ্ৰহণৰ বাবে ভাবুকি দিছিল ৰাজীবে। প্ৰেমৰ প্ৰস্তাৱ পুনৰ প্ৰত্যাখ্যান কৰাৰ পিছত নিশা ৰাজীব দাসে হাতত ছুৰি লৈ উপস্থিত হৈছিল যুৱতীগৰাকীৰ ঘৰত। যুৱতীগৰাকীৰ লগতে পিতৃ হৰিদাস বিশ্বাস আৰু মাতৃ ৰেণু বিশ্বাসক ছুৰিৰে আক্ৰমণ কৰি হত্যাৰ চেষ্টা চলায় ৰাজীবে। এই ঘটনা সংঘটিত কৰি ততালিকে যুৱতীগৰাকীৰ ঘৰৰ পৰা পলায়ন কৰে আক্ৰমণকাৰী রাজীব দাসে। লগে লগে স্থানীয় লোকে জখলাবন্ধাস্থিত কলিয়াবৰ মহকুমা চিভিল হাস্পতালত ভৰ্তি কৰায় আটাইকেইজনক। জখলাবন্ধাত প্ৰাথমিক চিকিৎসা প্ৰদানৰ পিছতেই তিনিওকে তেজপুৰ মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হয়। এজন ল'ৰা যোৱাকালি এটা ঘটনা কৰিছিলে, তেওঁ এগৰাকী ছোৱালী আৰু তেওঁৰ মাক বাপেকক এখন ছুৰিৰে আঘাত কৰিছিলে, মানুহজনক ধৰা হৈছে, বাকী তদন্ত কৰি আছে। আমাক জনাব লাগিছিল আপোনাৰ ভাইটিটো আমাৰ ইয়াত ইমান কোৱাৰ পিছতো কেলৈ আহিছিলে, হয় বান্ধি ৰাখিব লাগিছিলে, কিন্তু সিহঁতে সেইটো কৰা নাই, মাৰধৰ কৰিছে। মাৰধৰ কৰাৰ পিছত সি আত্মনিৰ্ভৰৰ কাৰণে কিবা এটা কৰিছে, তিনিজনক ঘাইল কৰিছে নে কি কৰিছে সেইটো নাজানো, কিন্তু ভাইটিক পিছত মই গৈ ৰাস্তাৰ পৰা পৰি আছিলে, তাৰ পৰা মই উঠাই আনিলোঁ। আনি পেলাই মই নিজে পুলিচক ফোন কৰিলোঁ, পুলিচে আমাক লৈ মেডিকেল কৰালে, কৰাই আনি এতিয়া মানে ইয়াত ৰাখিছে। এতিয়া আমি ভাবিছোঁ যে আমি এটা এজাহাৰ দিম। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।